So, bondhu kol aru aji ami goi asu gita mandir amar holi to holi gita mandir to hobo apitale video to ami prothom pora arambho korbo গীতা মন্দিরলৈ যোৱা ৰাস্তাটো আৰু এইখনে হৈছে গীতা মন্দিরলৈ যোৱা গেটখন আৰু আপুনি যদি নারেঙ্গী সাইডৰ পৰা আহে তো এইটো ৰাস্তাৰে আহিব লাগিব আৰু যদি আপুনি জুৰডৰ পৰা আহে তেনে আপুনি এইটো ৰাস্তাৰে আহিলে গীতা মন্দিরলৈ যোৱাখন আপুনি দেখিব আৰু গীতা মন্দিরলৈ যোৱা ৰাস্তাটো বহুত ধুনিয়া ৰাস্তা মানে পাহাৰৰ ওপৰ উঠিব লাগে অলপ পাহাৰীয়া ৰাস্তা টাইপৰ তো সেইটো ৰাস্তাৰ পৰা একদম পুৰা পাকা ৰাস্তা আৰু এইবোৰ পেইণ্টিং কৰা আছে অলপ আৰু আহি আহি আমি পাই গলোঁ এইটোৱে হৈছে গীতা মন্দিরটো তো বৰ ভিতৰত ইয়াৰে মন্দিৰৰ এজন পুৰোহিত লগ পালোঁ তো দাদা মন্দিৰটো মানে এই মন্দিৰটো হৈছে 1975 চন জেনি জেল চিং আৰু আমাৰ শ্ৰীয়াম মাছিল আগৰ মহেন্দ্ৰ বংশধৰী তত্বাৱধানত দুয়োৰে লগ লাগি তেতিয়াৰ দিনত এই মন্দিৰটো স্থাপন কৰা হৈছে তেতিয়াৰ পৰা বৰ্তমানলৈ চলি আছে মন্দিৰটো আমি গীতা মন্দিৰ সেইটো গীতা মন্দিৰ বুলি কৈছোঁ আৰু ইয়াতে পূজা কেতিয়া হয় পূজা মানে কৃষ্ণৰ উৎসৱবিলাক গোটা হয় কৃষ্ণ জন্মাষ্টমী জন্মাষ্টমী দৌল এতিয়া আমাৰ হোলি আহিলে হোলি আহিল হোলি বৰ্তমান আমি যো জা কৰি হোলিৰ যা যোগাৰ হৈ আছে তো মই ভাবিলোঁ আমাৰ হোলি আহিলে সেইকাৰণে মই গীতা মন্দিৰত আহিলোঁ কাৰণ ইয়াতে হোলি মানে কালি ইয়াতে হোলি হ'ব মই যদি কালি সময় পাওঁ মানে আহিব টাইম পাওঁ তো আহি দিম মই ইয়াতে ভিডিঅ' কৰি দেখুৱাম আজি মানে এতিয়া চব চাফা কৰি আছে বস্তুবোৰ ৰংগোলীবোৰ বনাই আছে মই সকলোবোৰ বস্তু ইয়াতে ভিডিঅ'ত দেখুৱাই দিম তো দাদা ধন্যবাদ ধন্যবাদ কৰাৰ কাৰণে এইটোৱে গীতা মন্দিৰ আৰু ইয়াতে কালি হোলি হ'ব কাৰণ কালি হোলি আমাৰ হোলিৰ কাৰণে অলৰেডি মানে চাফ চিকুণ এটা কৰি আছে সেইকাৰণে মন্দিৰত মই সোমোৱা নাই মানে ফ্ল'ৰটো চাফা কৰি আছে তো কেতিয়াবা পিছত দেখুৱাই দিম এনেই বাহিৰৰ পৰা মন্দিৰটো অলপ দেখুৱাই দিছোঁ তো অকল হোলিৰ প্ৰস্তুতিৰ এইটো এটা সৰু ভিডিঅ' আছিলে আৰু আপোনালোকক মোৰ ফালৰ পৰা হোলিৰ শুভেচ্ছা জনালোঁ সকলোৰে জীৱন ৰঙীন হৈ পৰক তো বন্ধুসকল আজিৰ কাৰণে ইমানেই আছিলে এই ভিডিঅ'টোত তো ফাইনেলি এতিয়া মই যাব ওলালোঁ মানে প্ৰায় এক ঘণ্টামানে হৈ গ'ল তো মই ভাবিলোঁ আৰু আপুনি যদি মোৰ ছেকেণ্ড চেনেল টেকন'জন্তু আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এইটো চেনেলো যদি ছাবস্ক্ৰাইব কৰা নাই ৰঞ্জন ব্লগ তো এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব